মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে প্ৰীতি আৰু সম্ভাষণ জ্ঞাপন কৰিছোঁ আজি আমি শীতল যুদ্ধৰ ক্ষেত্ৰ বা এলেকাসমূহৰ বিষয়ে অধ্যয়ন কৰিম তোমালোকে ইতিমধ্যে গম পাইছা যে দ্বিতীয় বিশ্বযুদ্ধৰ পাছত সমগ্ৰ পৃথিৱীখনতেই দুটা বৃহৎ শক্তিশালী ৰাষ্ট্ৰ গোটৰ উদয় হৈছিল তাৰে এটা নেতৃত্ব দিছিল পুঁজিবাদী শিবিৰ আমেৰিকা যুক্তৰাষ্ট্ৰই আৰু সাম্যবাদী শিবিৰক কোনে নেতৃত্ব দিছিল ছোভিয়েট যুক্তৰাষ্ট্ৰই এতিয়া তোমালোকে জানা যে প্ৰায় চাৰে চাৰিটা দশকৰ সময় দ্বিতীয় বিশ্বযুদ্ধৰ পাছত প্ৰায় চাৰে চাৰিটা দশক শীতল যুদ্ধ কবলত পৰিছিল সমগ্ৰ পৃথিৱীখন আৰু এই সময়ছোৱাতে চৰম উত্তেজনা বিৰাজ কৰিছিল আৰু তৃতীয় এখন বিশ্বযুদ্ধৰ সংঘটিত হ'ব বুলি সমগ্ৰ পৃথিৱীবাসীয়ে এক উত্তেজনাময় পৰিৱেশত সেইটো সময়ত আছিল কিন্তু তৃতীয় বিশ্বযুদ্ধ নহ'ল তৃতীয় বিশ্বযুদ্ধ নহ'লেও মিত্ৰ শক্তি এই ৰাষ্ট্ৰৰ মাজত যে বিভাজন হ'ল বা দুটা ভাগ হৈ পৰিলে ছোভিয়েট ৰাছিয়া আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ বিশেষকৈ এই ছোভিয়েট ৰাছিয়া আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাজত যি প্ৰতিযোগিতা চলিব ধৰিছিলে তাৰ ফলস্বৰূপে শীতল যুদ্ধখনত সামৰিক মিত্ৰজোঁট আৰু সামৰিক সম যিটো শজ্জাৰে সমৃদ্ধ দুই মহাশক্তিৰ বিভিন্ন সন্ধিখনত যুদ্ধ তথা যুদ্ধ সদীচ পৰিস্থিতিৰ মুখামুখি হৈছিল আৰু এনেধৰণৰ যি পৰিৱেশ এই পৰিৱেশ পৃথিৱীখনৰ বিভিন্ন প্ৰান্তলৈকে বিয়পি পৰিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে শীতলযুদ্ধ সংঘাতৰ কেন্দ্ৰসমূহৰ কথা কওঁতে দুটা কথা মনত ৰখা উচিত নাম্বাৰ ওৱান সামৰিক আৰু মতাদৰ্শগত আধিপত্য প্ৰতিষ্ঠাৰ যুঁজত এই মহাশক্তিৰ মাজত মতানৈক্য আৰু সংঘাতে গভীৰ ৰূপ ধাৰণ কৰাৰ উপৰিও বিভিন্ন প্ৰান্তত দুই মহাশক্তি তথা মিত্ৰজোঁট প্ৰত্যক্ষ যুদ্ধত অৱতীৰ্ণ হৈছে নম্বৰ টু এনে যুদ্ধত দুয়োটা পক্ষ অস্ত্ৰ ব্যৱহাৰৰ ক্ষেত্ৰত সীমা অতিক্ৰম কৰাৰ পৰা আঁতৰত ৰৈছিল অৰ্থাৎ পক্ষৰে হাতত পৃথিৱী ধ্বংস কৰিব পৰা পাৰমাণৱিক অস্ত্ৰ মজুত থকাৰ পাছতো কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছোভিয়েট ৰুছিয়াই পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ কৰা নাছিল আৰু যদি ব্যৱহাৰ কৰা নাছিল ই এক এনেধৰণৰ যুদ্ধৰ পৰিৱেশ সৃষ্টি কৰিলে যি নেকি তৃতীয় বিশ্ব যুদ্ধ এখন সংঘটিত সহ অৱস্থাত হৈছিল কিন্তু নহ'ল তৃতীয় বিশ্বযুদ্ধ পৃথিৱীবাসী ৰক্ষা পৰিলে এতিয়া কথা হৈছে কি তোমালোকে মন কৰিবা মই এইখিনিতে এটা সাধাৰণ কথা এষাৰ কওঁ আমি নিজৰ জীৱনৰ অভিজ্ঞতা বা আমি দেখি আছোঁ তেনেধৰণৰ কথা কি হৈছে কেতিয়াবা দুজন ব্যক্তিৰ মাজত কোনো এটা কথাক লৈ চৰম সংঘাত সৃষ্টি হয় মতানৈক্য সৃষ্টি হয় বা দুখন ঘৰৰ মাজত দুটা পৰিয়ালৰ মাজত যেতিয়া সংঘাত সৃষ্টি হ'ব চৰম এটা ৰূপ পাবগৈ তেতিয়া সেই বিষয়বিলাকে কেৱল দুখন ঘৰৰ মাজত বা দুজন ব্যক্তিৰ মাজতে সীমাবদ্ধ হৈ নাথাকে ই চৌপাশৰ আন সমাজকো ই কি কৰে প্ৰভাৱ বিস্তাৰ কৰে আন মানুহৰ জীৱনতো ই প্ৰভাৱিত কৰি তোলে গতিকেলৈ আন্তৰ্জাতিক ৰাজনীতিটো দ্বিতীয় মহাযুদ্ধৰ পাছত যি শীতলয যুদ্ধ হৈছিল সেই শীতল যুদ্ধৰ সময়ত দেখা গৈছিল যে দুটা প্ৰান্তৰ দুখন ৰাষ্ট্ৰৰ মাজত যি সংঘাত সৃষ্টি হৈছিল সেই সংঘাতৰ ফলস্বৰূপে পৃথিৱীৰ আন ৰাষ্ট্ৰৰ মাজত তোমাৰ কি হৈছিলে বা আন অন্য প্ৰান্তৰ ৰাষ্ট্ৰ ব্যৱস্থাত সেই ৰাষ্ট্ৰবিলাকৰ সমাজ ব্যৱস্থাত সাংস্কৃতিক ব্যৱস্থাত অৰ্থনৈতিক ব্যৱস্থাত চৰম আঘাত সানিছিল গতিকেলৈ আমি এতিয়া আহোঁ শীতল যুদ্ধৰ ক্ষেত্ৰ বা এলেকাসমূহ এৰেনাৰ্জ অফ দ্য ক'ল্ড ৱাৰ এৰিণ হৈছে ক'ল্ড ৱাৰ বা শীতল যুদ্ধ ক্ষেত্ৰ বুলি কওঁতে আমি প্ৰথম ক'ব লাগিব যে বাৰ্লিন সংকট বাৰ্লিন সংকট তোমালোকে জানা যে জাৰ্মানীৰ ৰাজধানী আছিল বাৰ্লিন আৰু দ্বিতীয় বিশ্ব যুদ্ধ শেষ হোৱাৰ পাছত যেতিয়া নেকি মিত্ৰ শক্তিয়ে অক্ষয় শক্তিক যুদ্ধত হৰুৱাইছিল সেই মিত্ৰ শক্তিয়ে সদস্য ৰাষ্ট্ৰ ফ্ৰান্স ইউনাইটেড কিংডম ইউনাইটেড ষ্টেটছ অৱ আমেৰিকা ছোভিয়েট ৰুছিয়া এই চাৰিখন ৰাষ্ট্ৰই ঐক্ষ শক্তি এখন অন্যতম ৰাষ্ট্ৰ জাৰ্মানীক তেখেতলোকে জাৰ্মানীৰ বিভিন্ন অঞ্চলবিলাক তেখেতলোকৰ মাজত ভাগ কৰি ল'লে পূব জাৰ্মানী ছোভিয়েট ৰাছিয়াই অধীনত থাকিল আৰু পশ্চিম জাৰ্মানী তোমাৰ ফ্ৰান্স ইউ কে আৰু ইউ এছ এ নিয়ন্ত্ৰণত থাকিল তদুপৰি পূব জাৰ্মানীত থকা যি জাৰ্মানীৰ ৰাজধানী বাৰ্লিন চহৰ সেই বাৰ্লিন চহৰকো ৰাজধানীখনক দুটা ভাগত ভাগ কৰি ল'লে পূব জাৰ্মানী আৰু পশ্চিম পূব বাৰ্লিন আৰু পশ্চিম বাৰ্লিন দেখা গ'ল যে এই বাৰ্লিনক লৈয়ে দুয়োখন শক্তিশালী ৰাষ্ট্ৰৰ মাজত কি হ'ল সংঘাত সৃষ্টি হ'ল কেনেধৰণে সংঘাত সৃষ্টি হ'ল তোমালোকক কৈছোৱেই দ্বিতীয় বিশ্বযুদ্ধত জাৰ্মানী পতনৰ পাছত মিত্ৰপক্ষ ৰাছিয়া আৰু ফ্ৰান্স ব্ৰিটেইন আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰই জাৰ্মানীৰ ৰাজধানী চহৰ বাৰ্লিন তেওঁলোকৰ মাজত ভগাই লৈছিল বুলি এই সকলোকেইটা পক্ষই জাৰ্মানী তথা বাৰ্লিন চহৰৰ একোটা অঞ্চল জোন নিয়ন্ত্ৰণ কৰিছিল ছোভিয়েট সংঘ আৰু উল্লেখিত অন্য ৰাষ্ট্ৰসমূহৰ মাজত মত বিৰোধ ঘটাৰ পৰিপ্ৰেক্ষিতত ফ্ৰান্স ব্ৰিটেইন আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ নিয়ন্ত্ৰণত থকা অঞ্চলসমূহক একত্ৰিত কৰা হয় আৰু লগে লগে দুটা শিবিৰ মাজত কি হৈছিল তিক্ততা বৃদ্ধি হ'ল আৰু ঊনৈছশ আঠচল্লিছ চনৰ তেইছ জুন তাৰিখে মনত ৰাখিবা আমাৰ ভাৰতবৰ্ষ সাতচল্লিছ চনত স্বাধীনতা লাভ কৰিছে তাৰ পাছৰ বছৰ ঊনৈছশ আঠচল্লিছ চনৰ তেইছ জুন তাৰিখে একত্ৰিত হোৱা পশ্চিমীয়া মিত্ৰশক্তি অৰ্থাৎ ফ্ৰান্স ব্ৰিটেইন আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ তেওঁ আমেৰিকা যুক্তৰাষ্ট্ৰই তেওঁলোকৰ নিয়ন্ত্ৰণাধীন অঞ্চলত এটা নতুন মুদ্ৰা পইচা প্ৰচলন কৰে জাৰ্মানীত পশ্চিম জাৰ্মানী ঠিক আছে তাৰ পাছদিনাই অৰ্থাৎ ঊনৈছশ আঠচল্লিছ চনৰ চৌবিছ জুন তাৰিখে ছোভিয়েট সংঘই বাৰ্লিনলৈ যোৱা সকলো পথ ৰে'লপথ আৰু স্থলপথ বন্ধ কৰি দিয়ে যিহেতু আমি আগতে কৈছিলোঁ যে বাৰ্লিনখনকো ভাগ কৰি লৈছিলে মিত্ৰশক্তি ৰাষ্ট্ৰবিলাকৰ মাজত এতিয়া কথা হৈছে কি মিত্ৰশক্তি ফ্ৰান্স ইংলেণ্ড আৰু আমেৰিকাৰ উপায় নোহোৱা হৈছিলে কেনেধৰণে তেখেতলোকে বাৰ্লিনলৈ যাব কাৰণ ইতিমধ্যে ছ'ভিয়েট ৰাছিয়াই পথ অৱৰোধ কৰি দিলে গতিকেলৈ মাৰ্কিন যুক্তৰাষ্ট্ৰই কি কৰিলে বা ফ্ৰান্স এই তিনিখন ৰাষ্ট্ৰ ফ্ৰান্স ইউ কে আৰু ইউ এছ এ আকাশী পথেৰে বাৰ্লিনলৈ যাব লগা হৈছিল সেয়েহে এতিয়া কি হ'ল এই ঘটনাটোক বাৰ্লিন ব্লকেড নামেৰে জনা যায় দুয়োপক্ষৰ মাজত আলোচনা কৰা হ'ল সেই সময়ত তোমাৰ আলোচনাই বিশেষ সফলতা লাভ নকৰাত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ট্ৰুমেনে ব্ৰিটেইনত আণৱিক বোমা কঢ়িয়াব পৰা ক্ষেপণাস্ত্ৰ স্থাপন কৰে অৱশেষত ছোভিয়েট সংঘৰ নেতা ষ্টেলিনে ঊনৈছশ ঊনপঞ্চাছ চনৰ মে' মাহত বাৰ্লিন অৱৰোধ উঠুৱাই লয় যিটো বাৰ্লিন অৱৰোধ উঠুৱাই লৈছিল কিন্তু এই যে বাৰ্লিন অৱৰোধটো উঠুৱাই ল'লে সেই কথাষাৰে বাৰ্লিন সংকটটো সিমানতে থমকি নৰল বা সিমানতে শেষ নহ'ল কিয়নো ঊনৈছশ ঊনপঞ্চাছ চনৰ পৰা ঊনৈছশ এষষ্ঠি চনলৈ প্ৰায় ত্ৰিছ লাখ প্ৰায় ত্ৰিছ লাখ ছোভিয়েট সংঘৰ নেতৃত্বাধীন জাৰ্মান লোক ছোভিয়েট সংঘই য'ত তোমাৰ পৰিচালনা কৰি আছিলে যিটো অঞ্চল নিয়ন্ত্ৰণ কৰি আছিলে সেই জাৰ্মান লোক পশ্চিম জাৰ্মানীলৈ পলাই যায় আৰু এই পৰিস্থিতি ৰোধ কৰিবৰ বাবে পূব জাৰ্মানী কৰ্তৃপক্ষই আঠাইছ মাইল দীৰ্ঘ বাৰ্লিন ৱাল নিৰ্মাণ কৰে ওঠৰশ ঊনানব্বৈ চনৰ নৱেম্বৰ মাহলৈকে থকা এই বাৰ্লিন দেৱাল আছিল শীতল যুদ্ধৰ এক জীৱন্ত প্ৰতীকী তেলা চোৱা এখন ছবি চোৱা ইয়াত কি হৈছে কি দেখা পাইছে ডিউৰিং বাৰ্লিন ক্ৰাইচিছৰ সময়ত পূব বাৰ্লিনৰ তাৰ ৱৰ্কাৰ্ছবিলাকে কৰ্মীবিলাকে চৰকাৰৰ বিৰুদ্ধে ইয়াৰ প্ৰতিবাদ কৰিছে আৰু আমি কি পাইছিলোঁ ঊনৈছশ ঊনপঞ্চাছ চনৰ পৰা প্ৰায় ঊনৈছশ এষষ্ঠি চনৰ এই সময়ছোৱালৈকে প্ৰায় ত্ৰিছ লাখ লোক পূব জাৰ্মানীৰ পৰা পশ্চিম জাৰ্মানীলৈ পলাই যায় আৰু সমান্তৰালভাৱে কি পাইছিলোঁ তেতিয়াহ'লে সেই সময়ছোৱাতো ঊনৈছশ কি নিৰ্মাণ কৰিছিলে এই পৰিস্থিতি ৰোধ কৰিবৰ কাৰণে তোমাৰ আঠাইছ মাইল যি দীৰ্ঘ বাৰ্লিন ৱাল কোনে নিৰ্মাণ কৰিছিলে আমাৰ মিত্ৰ শক্তি পশ্চিমীয়া মিত্ৰ শক্তিবিলাকে নিৰ্মাণ কৰিছিল গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই যে বাৰ্লিন যি দেৱাল বাৰ্লিন দেৱালখন জীৱন্ত প্ৰতীক আছিল বাৰ্লিন দেৱালখন জীৱন্ত শীতল যুদ্ধৰ জীৱন্ত প্ৰতীক আছিল ইয়াৰ কেইটামান দৃশ্য তোমালোকক দেখিছো দেখুৱাইছোঁ গতিকে কৈ কোৱা হৈছে যে ঊনৈছশ ঊনানব্বৈ চনৰ নৱেম্বৰ মাহত এই দেৱালখন ভাঙি পেলোৱাৰ পাছত ঊনৈছশ ঊনানব্বৈ চনৰ নৱেম্বৰ মাহত এই দেৱালখন যেতিয়া ভাঙি দিলে ভাঙি দিয়াৰ পাছত ঊনৈছশ নব্বৈ চনৰ অক্টোবৰ মাহত পূব আৰু পশ্চিম জাৰ্মানী একত্ৰিত হয় একেই দেশ দুয়োখন দেশ আমাৰ কি হৈছিলে একত্ৰিত কৰা হ'ল কিন্তু তাৰ আগৰ সময়ছোৱালৈকে তাৰ আগৰ সময়ছোৱাত ঊনৈছশ ঊনপঞ্চাছ চন বা ঊনৈছশ পঞ্চল্লিছ চনৰ পৰা ঊনৈছশ একেবাৰে ঊনানব্বৈ চনলৈকে তুমি মন কৰা ঊনৈছশ ঊনানব্বৈ চনলৈকে বাৰ্লিন ৱাল যেতিয়া নৱেম্বৰ মাহত ভং ভাঙি দিয়া হৈছিল এই সময়ছোৱালৈকে সেই দেশখনৰ জনসাধাৰণৰ মাজত যি বিভাজন জনসাধাৰণৰ আৰ্থ সামাজিক ৰাজনৈতিক জীৱনত যি সংকট সেই সংকটে এক বিৰূপ প্ৰভাৱ বিস্তাৰ কৰিছিল কেৱল জাৰ্মানীতে যে কৰিছিল তেনেধৰণৰ নহয় সমগ্ৰ পৃথিৱী বা পৃথিৱীৰ বিভিন্ন প্ৰান্তত এটা বেলেগ অৰাজকতাৰ সৃষ্টি কৰিছিল গতিকেলৈ ক্ষমতাৰ কাৰণে দুটা শক্তিশালী ৰাষ্ট্ৰগোষ্ঠীৰ মাজত চলা যি যুঁজ এই যুঁজত কিছুমান নিৰপেক্ষ ৰাষ্ট্ৰ নিৰপেক্ষ ব্যক্তি সমাজ ইয়াৰ কি হৈছিলে বলিৰ চিকাৰ হ'ব হ'ব লগা হৈছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি এতিয়া শীতল যুদ্ধৰ ক্ষেত্ৰ বা এৰেনা বুলি কওঁতে আন এটা আমি পাইছোঁ কোৰিয়া সংকট বা কোৰিয়ান ক্ৰাইচিছ ঊনৈছশ পঞ্চাছ চনৰ পৰা ঊনৈছশ তেপন্ন চনৰ এই সময়ছোৱালৈকে কোৰিয়ান ক্ৰাইচিছ হৈছিল তোমালোকে জানা যে শীতল যুদ্ধৰ অন্য এক সংঘাতৰ কেন্দ্ৰ আছিল আমাৰ এছিয়া এছিয়া মহাদেশৰ কোৰিয়া ত্ৰিছ বছৰীয়া গৃহযুদ্ধৰ অৱসান ঘটাই ঊনৈছশ ঊনপঞ্চাছ চনত মাওচটুঙৰ নেতৃত্বত চীনত সমাজবাদী ৰাষ্ট্ৰ ব্যৱস্থাৰ প্ৰৱৰ্তন কৰা হয় আমাৰ তেনেই কাষতে লাগি থকা চীন গতিকে ৰঙা চীন বুলি কোৱা হয় এই চীন চীনত ঊনৈছশ ঊনপঞ্চাছ চনত সমাজবাদী ৰাষ্ট্ৰ প্ৰতিষ্ঠা কৰা হয় এই ঘটনাই এছিয়াৰ ৰাজনীতি সম্পৰ্কে দুই মহাশক্তিৰ মাজত শংকাৰ উদ্ৰেগ কৰে অৰ্থাৎ আমি তোমালোকক কৈছিলোঁ যে আমি পাইছোঁ কি পাইছোঁ দ্বিতীয় মহাযুদ্ধৰ সময়ত বিশ্বযুদ্ধ ইউৰোপ মহাদেশতে সীমাবদ্ধ নাথাকি পৃথিৱীৰ আন প্ৰান্তলৈ বিয়পি পৰে ঠিক আমাৰ এছিয়া মহাদেশৰ ৰাষ্ট্ৰও ইয়াত জড়িত হৈ পৰিছিল এতিয়া তোমালোকে মন কৰিবা যে এই চীনত ঊনৈছশ ঊনপঞ্চাছ চনত যেতিয়া চীনে মাও চেডুঙৰ নেতৃত্বত তোমাৰ কি হ'ল তাত সাম্যবাদী সমাজ ব্যৱস্থা বা সাম্যবাদী ব্যৱস্থা চৰকাৰ প্ৰচলন কৰিলে সেই কথাষাৰে আমেৰিকা যুক্তৰাষ্ট্ৰক আঘাত সানিলে বা আমেৰিকা যুক্তৰাষ্ট্ৰ তাৰ পৰা এটা প্ৰভাৱ্বিত হ'ল সেই কথাষাৰৰ পৰা কেনেধৰণে আমি যদি চাওঁ কাৰণ আগতে কৈছোঁ আমেৰিকা যুক্তৰাষ্ট্ৰৰ পুঁজিবাদী আদৰ্শত বিশ্বাসী আছিল আৰু ছোভিয়েট যুক্তৰাষ্ট্ৰ সাম্যবাদী আদৰ্শত ৰাজনৈতিক আদৰ্শত বিশ্বাসী আছিল গতিকে ছ'ভিয়েট ৰাছিয়াৰ যি ৰাজনৈতিক আদৰ্শ সেই একে ৰাজনৈতিক আদৰ্শই ক'ত প্ৰতিষ্ঠা হ'ল ঊনৈছশ ঊনপঞ্চাছ চনত আমাৰ কাষতে লাগি থকা চীন দেশত প্ৰতিষ্ঠা হ'ল সাম্যবাদী ৰাষ্ট্ৰ হিচাপে এই ঘটনাই এছিয়াৰ ৰাজনীতি সম্পৰ্কে দুই মহাশক্তিৰ মাজত শংকাৰ উদ্ৰেগ কৰে ঊনৈছশ পঞ্চাছ চনৰ জুন মাহত উত্তৰ কোৰিয়াই দক্ষিণ কোৰিয়াৰ ওপৰত আক্ৰমণ হানে আমি জানো কোৰিয়াখন দুটা ভাগত বিভক্ত হৈছে উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়া গতিকেলৈ তুমি যদি চোৱা এই ঘটনাক পুঁজিবাদী শিবিৰে ছভিয়েট সংঘৰ নেতৃত্বাধীন সমাজবাদী শিবিৰৰ প্ৰসাৰৰ কৌশল বুলি বিশ্বাস কৰিবলৈ ধৰে এনে পৰিস্থিতিত দুই কোৰিয়াৰ মাজত সংঘটিত যুদ্ধত মাৰ্কিন যুক্তৰাষ্ট্ৰ ৰাষ্ট্ৰসংঘ আৰু চীনো জড়িত হৈ পৰে ঊনৈছশ তেপন্ন চনত এই যুদ্ধ অন্ত পৰে প্ৰায় তিনি বছৰ ধৰি চলা এই যুদ্ধত ত্ৰিছ লক্ষাধিক লোকৰ মৃত্যু হয় মন কৰিছানে প্ৰায় ত্ৰিছ লক্ষাধিক লোকৰ মৃত্যু হয় তুমি মন কৰা তেতিয়াহ'লে শীতল যুদ্ধৰ আমি কৈছিলোঁ যে শীতল যুদ্ধ ই গৰম যুদ্ধ নাইবা প্ৰত্যক্ষ যুদ্ধ নহয় শীতল যুদ্ধ হৈছে অৰিয়া অৰি মনোমালিন্য সংকট বা এনেধৰণৰ চৰম এটাৰ ৰূপ যুদ্ধ অৱস্থা কিন্তু যুদ্ধ হোৱা নাই কিন্তু এই যে অন্য অন্য বাৰ্লিন সংকট হ'ল কোৰিয়া সংকট হৈছে আমি আন কিউবা সংকট পাম গতিকে পৃথিৱীৰ আন আন প্ৰান্তত এনেধৰণৰ কিছুমান ঘটনাক লৈ ক্ষেত্ৰক লৈ পিনে দুয়োখন শক্তিৰাষ্ট্ৰৰ মাজত তোমাৰ কি হৈছিলে সংঘাত সৃষ্টি হৈছিল আৰু সেই সংঘাতৰ ফলস্বৰূপে বহুলোকে প্ৰাণ হেৰুৱাব লগা হৈছিল আৰ্থসামাজিক দিশত ৰাজনৈতিক দিশত ৰাষ্ট্ৰবিলাকৰ সমাজ ব্যৱস্থা ভাঙি পৰিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰ কৈছোঁ এই দুই মহাশক্তিৰ মাজত চলা যি আধিপত্যৰ সংকট পৃথিৱীৰ অন্যবোৰ অঞ্চললৈকে বিয়পি পৰে ইয়াৰ ভিতৰত অন্যতম হ'ল আফ্ৰিকাৰ কংগো পূব এছিয়াৰ আফগানিস্তান আৰু দক্ষিণ পূব এছিয়াৰ ভিয়েটনাম মধ্যপ্ৰাচ্যৰ ইজৰাইল আৰু অন্য আৰৱ ৰাষ্ট্ৰসমূহৰ মাজত গঢ়ি উঠা সংঘাতৰ লগতো প্ৰত্যক্ষ বা পৰোক্ষভাৱে দুই মহাশক্তি জড়িত হৈ পৰে এই প্ৰতিটো সংকটৰ সময়ত মহাশক্তিৰে আলোচনাৰ মাজেৰে সমস্যা সমাধানৰ পথ উলিয়াবলৈ ব্যৰ্থ হোৱাৰ পৰিপ্ৰেক্ষিতত গোটেই বিশ্বই আতংকৰ মাজত দিন কটাবলৈ বাধ্য হৈছিল বাৰ্লিন সংকট অথবা কোৰিয়া সংকটৰ বেলিকা হোৱাৰ দৰে শীতল যুদ্ধৰ কালত সংঘটিত অন্যবোৰ যুদ্ধটো বহুলক্ষ লোকে প্ৰাণ হেৰুৱাইছিল কিন্তু এনে যুদ্ধ অথবা যুদ্ধহীশ পৰিৱেশৰ মাজতো দুই মহাশক্তিয়ে পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ নকৰাৰ পৰিপ্ৰেক্ষিতত গোটেই বিশ্বখন ধ্বংসৰ পৰা ধ্বংসমুখৰ পৰা ৰক্ষা পৰে কাৰণ ইতিমধ্যে আমি পাইছিলোঁ যে ঊনৈছশ পঞ্চল্লিছ চনৰ ছয়ৰ ন আগষ্টত আমেৰিকাই যি লিটুল বয় এণ্ড ফেটমেন নামৰ দুটা পাৰমাণৱিক বোমা নিক্ষেপ কৰিছিল সেই দুটা সৰু পাৰমাণৱিক বোমা তাৰ তুলনাত তোমালোকে মন কৰা পৰৱৰ্তী সময়ত আমি আগৰ ক্লাছত পাইছিলোঁ দুয়োখন শক্তিশালী ৰাষ্ট্ৰই মহা শক্তিশালী ৰাষ্ট্ৰই পাৰমাণৱিক অস্ত্ৰ শস্ত্ৰৰ অধিকাৰী হ'ল কিন্তু তেখেতলোকৰ মাজত শীতলযুদ্ধ হৈছিল যদিও তেখেতলোকে পাৰমাণৱিক অস্ত্ৰ শস্ত্ৰ কি কৰা নাছিলে ব্যৱহাৰ কৰা নাছিলে আৰু যদি ব্যৱহাৰ কৰিলেহেঁতেন দুয়োখন ৰাষ্ট্ৰই তেতিয়াহ'লে পৃথিৱীখন ধ্বংস হ'লহেঁতেন বা পৃথিৱীখন তোমালোকে কল্পনা কৰিব নোৱাৰা ধৰণৰ এতিয়া যদি চোৱা এই শীতল যুদ্ধই সৃষ্টি কৰাইব পৰা ধ্বংস ৰোধ কৰাৰ ক্ষেত্ৰত দুটা সংগঠনে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল অৰ্থাৎ সমগ্ৰ পৃথিৱীত শীতল যুদ্ধৰ পৰিপ্ৰেক্ষিতত যি সংকট সৃষ্টি হৈছিল সেই সংকট ৰোধ কৰিবৰ কাৰণে দুটা সংগঠন নম্বৰ ওৱান ৰাষ্ট্ৰসংঘ নম্বৰ টু গোষ্ঠী নিৰপেক্ষ ৰাষ্ট্ৰ নাম্বাৰ ওৱান ৰাষ্ট্ৰসংঘ আৰু নাম্বাৰ টু গোষ্ঠী নিৰপেক্ষ ৰাষ্ট্ৰ গতিকে গোষ্ঠী নিৰপেক্ষ ৰাষ্ট্ৰ বুলি কওঁতে তোমাৰ কি হৈছে ইয়াত কেইখনমান তোমাৰ ছবি কোৰিয়া সংকটৰ কোৰিয়া সংকটৰ সময়ত আমাৰ এছিয়া মহাদেশৰ কেইখনমান ছবি ইয়াত তোমালোকক দেখুওৱা হৈছে দুখন ছবি দুটা দৃশ্য এতিয়া যদি চাওঁ তোমালোকক কৈ থকা হৈছিলে তোমালোকক কি বুলি কোৱা হৈছিলে যে এই ক্ৰীড়া সংকটৰ সময়ছোৱাত বা শীতল যুদ্ধৰ সময়ছোৱাত সমগ্ৰ বিশ্বত যি অৰাজকতা সৃষ্টি হৈছিল বা আতংকময় পৰিৱেশ সৃষ্টি হৈছিল দুয়োটা শক্তিশালী ৰাষ্ট্ৰগোটৰ মাজত চলা যি যুঁজ সেই যুঁজৰ মাজত পৃথিৱীৰ আন ৰাষ্ট্ৰবিলাক শংকিত হৈ পৰিছিল জনসাধাৰণ শংকিত হৈ পৰিছিল কিন্তু এই সংকট কালত এই ধ্বং পৃথিৱীখন ধ্বংসমুখৰ পৰা ৰক্ষা পাবৰ কাৰণে দুটা সংগঠনে বিশেষ ভূমিকা পালন কৰিছিলে বুলি কোৱা হৈছে তাৰে এটা হৈছে ৰাষ্ট্ৰসংঘ ঊনৈছশ পঞ্চল্লিছ চনৰ চৌবিছ অক্টোবৰ দিনাখন স্থাপন হোৱা আৰু যি ৰাষ্ট্ৰসংঘ আৰু নাম্বাৰ টু নাম্বাৰ টু হৈছে গোষ্ঠী নিৰপেক্ষ যি আন্দোলন আমি পাছত পামগৈ গোষ্ঠী নিৰপেক্ষ আন্দোলন ৰাষ্ট্ৰসংঘ তোমালোকে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত পাবা গতিকে মনত ৰাখিবা কোৰিয়া সংকট এছিয়া মহাদেশৰ অন্যতম এখন ৰাষ্ট্ৰ কোৰিয়া সংকট এই কোৰিয়া সংকটটো শীতল যুদ্ধৰ এটা অন্যতম ক্ষেত্ৰ আছিল ইয়াৰে এইখন তোমাৰ দৃশ্য কোৰিয়া সংকটৰ এতিয়া আমি আন এটা পাম যে শীতল যুদ্ধৰ অন্যতম আৰু গুৰুত্বপূৰ্ণ ক্ষেত্ৰ কিউবান মিছাইল ক্ৰাইচিছ কিউবান মিছাইল ক্ৰাইচিছ কিউবা কিউবা তোমালোকে জানা আমেৰিকা যুক্তৰাষ্ট্ৰৰ তেনেই কাষতে থকা আমেৰিকা যুক্তৰাষ্ট্ৰৰ তেনেই কাষতে থকা এখন দ্বীপ ৰাষ্ট্ৰ সেইখন হৈছে কিউবা গতিকেলৈ এই কিউবাত কিউবাত ইউ এছ এ দাঁতি কাষৰীয়া যি দ্বীপ ৰাষ্ট্ৰ কিউবা সেই কিউবাত ঊনৈছশ ঊনষাঠি চনত ফিডেল কাষ্টৰ নেতৃত্বত ফিডেল কাষ্টৰ নেতৃত্বত তাত সমাজবাদী চৰকাৰ গঠন কৰা হয় সমাজবাদী চৰকাৰ গঠন কৰা হয় গতিকে মন কৰা ছোভিয়েট যুক্তৰাষ্ট্ৰ আছে ক'ত আৰু ছোভিয়েট যুক্তৰাষ্ট্ৰ আছে ক'ত আৰু কিউবা আছে ক'ত কিন্তু ছোভিয়েট যুক্তৰাষ্ট্ৰৰ যি ৰাজনৈতিক আদৰ্শ সমাজবাদী বা সাম্যবাদী আদৰ্শ সেই আদৰ্শকে মূললৈ তোমাৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ দাঁতিকাষৰীয়া যি দ্বীপ ৰাষ্ট্ৰ হয় সেই তা কিউবাত ফিডেল কাষ্টৰ নেতৃত্বত সমাজবাদী চৰকাৰ প্ৰতিষ্ঠা কৰা হয় আৰু আমেৰিকা যুক্তৰাষ্ট্ৰই ইয়াক সন্দেহ আৰু ভাবুকি দিয়া হয় আৰু সম্পূৰ্ণৰূপে ইউ এছ এছ আৰ কৌশল বুলি আমেৰিকা যুক্তৰাষ্ট্ৰই সন্দেহ কৰে গতিকেলৈ আমেৰিকা যুক্তৰাষ্ট্ৰই ছোভিয়েট ৰাছিয়াৰক সন্দেহ কৰে আৰু ভাবুকি প্ৰদান কৰে গতিকে তোমালোকে চাবা এই দ্বীপ ৰাষ্ট্ৰখনে ঊনৈছশ দুই চনত স্বাধীনতা লাভ কৰি প্ৰজাতন্ত্ৰ প্ৰতিষ্ঠা কৰিছিল কিউবা কিউবা এখন কমিউনিষ্ট শাসিত ৰাষ্ট্ৰ হোৱাৰ কাৰণে ছভিয়েট ইউনিয়নৰ লগত এক বন্ধুত্ব সম্পৰ্ক আছিলে কোৱা হৈছে গতিকেলৈ সেই সময়ৰ ছভিয়েট ইউনিয়নৰ ৰাষ্ট্ৰপ্ৰধান নিকিটা ক্ৰুচেভে কিউবাক কূটনৈতিক আৰু অৰ্থনৈতিক সাহাৰ্য দিয়াৰ লগতে সামৰিক সাহাৰ্য দিছিল কাৰণ দুয়োখন বন্ধু ৰাষ্ট্ৰ একে ৰাজনৈতিক আদৰ্শ যদিও আমেৰিকাৰ কাষত আছে কিন্তু আমেৰিকাৰ লগত কিউবাৰ তেনে কোনো ভাল সম্পৰ্ক নাই কাৰণ কিউবাত ইতিমধ্যে সমাজবাদী চৰকাৰ হৈছে সেইকাৰণে ফিডেল কাষ্টুৰ আৰু ছোভিয়েট ৰাছিয়াৰ নেতা নিকিটা ক্ৰুচেভ কি হৈছে এক ভাল সম্পৰ্ক গঢ় লৈ উঠিছে আৰু সামৰিক অৰ্থনৈতিক সাহাৰ্য প্ৰদান কৰিছে কিউবাক ঊনৈছশ এষষ্ঠি চনত ছ'ভিয়েট ইউনিয়নৰ নেতাসকলে আমেৰিকাই কিউবা আক্ৰমণ কৰিব বুলি সন্দেহ কৰি কিউবাৰ প্ৰতিৰক্ষাৰ দিশটোৰ প্ৰতি অধিক মনোযোগ দিছিল তোমাৰ সেয়েহে ঊনৈছশ বাষষ্ঠি চনৰ ছেপ্টেম্বৰ মাহত ছোভিয়েট ৰাছিয়াই নিউক্লিয়াৰ মিছাইল ঘাটি কিউবাত স্থাপন কৰে আৰু স্থাপন কৰাৰ লগে লগে যুদ্ধৰ শংকা আৰু সমগ্ৰ বিশ্বত যুদ্ধ শংকা চলিব ধৰিলে শংকা হ'ব ধৰিলে দেখা গৈছে যে ঊনৈছশ বাষষ্ঠি চনত এটা দিনত সামৰিক ঘাটি স্থাপন কৰি তাত মিঠাই মিছাইল তোমাৰ কি কৰিছিলে সংস্থাপন কৰিছিলে সামৰিক ঘাটি পাতি পেলাই মিছাইল তোমাৰ তাত সংস্থাপন কৰিছিল মিছাইল ঘাটি আমেৰিকা যুক্তৰাষ্ট্ৰ এই ক্ষেত্ৰত অধিক সচেতন হৈ তৎকালে কিউবাৰ পৰা আণৱিক অস্ত্ৰ শস্ত্ৰৰ মিছাইল আঁতৰাবৰ কাৰণে ৰুছিয়াক দাবী কৰে ছুভিয়ছিয়াক আৰু এই বিষয় লৈ আমেৰিকা আৰু ছুভিয় ৰুছিয়াৰ মাজত গভীৰ সংকটে দেখা দিয়ে আৰু সেই সময়ত ছ'ভিয়েট ইউনিয়নে কিউবাৰ পৰা মিছাইল আৰু অন্যান্য আণৱিক যি অস্ত্ৰ শস্ত্ৰ আঁতৰাই নি নিলে দুয়োখন দেশৰ মাজত যুদ্ধ হোৱাটো প্ৰায় অনিবাৰ্য হৈ পৰিছিল ফলস্বৰূপে আমেৰিকাৰ ৰাষ্ট্ৰপতি জন এফ কেনেদিয়ে নিজ দেশৰ সৈন্য বাহিনীক কিউবালৈ অহা জাহাজবিলাকক বাধাৰোপ কৰিবলৈ নিৰ্দেশ দিছিল এটেক কৰিবলৈ নিৰ্দেশ দিছিল ইয়াৰ পিছতে ছ'ভিয়েট ইউনিয়নে কিউবালৈ পঠোৱা জাহাজবিলাক ঘূৰাই নিয়াত কিউবাৰ ই যি ক্ষেপণাস্ত্ৰ সংকট কিউবাৰ ক্ষেপণাস্ত্ৰ সংকট তোমাৰ সামৰি পৰে ঊনৈছশ বাষষ্ঠি চনৰ আঠাইছ অক্টোবৰত জন অফ কেনেডিয়াৰ নিকেত খ্ৰীচিয়ৰ মাজত যি চুক্তি সম্পাদন হয় সেই চুক্তি সম্পাদনৰ ফলস্বৰূপে দুয়োখন দেশৰ মাজত বুজাবুজিৰ যি চুক্তি হৈছিল সেই চুক্তি ফলস্বৰূপে তোমাৰ কি হৈছিল ছোভিয়েট ৰাছিয়াই কিউবাৰ পৰা সামৰি যি মিছাইল ঘাটি আছিল সেই মিছাইল ঘাটি নিউক্লিয়াৰ মিছাইল ঘাটি তোমাৰ কি কৰে উচ্ছেদ কৰে কথাখিনি মোৰ ছাত্ৰ ছাত্ৰীসকল এয়া আছিলে শীতল যুদ্ধৰ তিনিটা বিশেষ ক্ষেত্ৰ বা শীতল যুদ্ধ এলেকাসমূহ বাৰ্লিন সংকট কোৰিয়ান সংকট আৰু কিউবা সংকট তোমালোকে মন কৰা তেতিয়াহ'লে এই যে তিনিওটা এতিয়া দুখন বেলেগ ৰাষ্ট্ৰৰ মাজত মহাশক্তিশালী ৰাষ্ট্ৰৰ মাজত প্ৰত্যক্ষ নহয় পৰোক্ষভাৱে তোমাৰ কি হৈছে যুদ্ধ হৈছে কিন্তু এই পরোক্ষা যুদ্ধৰ ফলস্বৰূপে পৃথিৱীৰ আন প্ৰান্তত গিয়ে পৃথিৱীৰ আন প্রান্তর ৰাষ্ট্ৰত ই প্ৰভাৱিত হৈছে কাৰণ আমি পালো তোমালক যে আমি কি পাল বার্লিন পাল আমি পাইছো এছিয়া মহাদেশৰ কিউবা পাইছোঁ ও চৰি এশিয়া মহাদেশৰ আমি কি পাইছোঁ এছিয়া মহাদেশৰ আমি কুড়িয়া সংকট পাল আৰু এতিয়া পাইছো যে আমেৰিকাৰ তেনেই কাষৰ রাষ্ট্র এখন দ্বীপ ৰাষ্ট্ৰ কিউবা এই তিনিটা ঘটনাই ক্ষেত্ৰখনত যি সংকট সৃষ্টি হৈছিল এই ক্ষেত্ৰখনে এনেধৰণৰ বিশ্ববাসীক এটাই ৰূপ দি দিছিল যে তৃতীয় এখন বিশ্বযুদ্ধ এই হবস্থাৰ সৃষ্টি হৈছিল কিন্তু তৃতীয় বিশ্বযুদ্ধৰ পৰা বিশ্ববাসী ৰক্ষা পৰিল নহ'ল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত ৰাষ্ট্ৰবিলাকৰ মাজত যি ক্ষমতাৰ কাৰণে ক্ষমতাৰ কাৰণে যি বা ক্ষমতাৰ কাৰণে যি যুঁজ বাগৰ বা আধিপত্য বিস্ত্রের কারণে যি সেয়া সও অব্যাহত আছে এটিও অব্যাহত আছে পরবর্তী পৰ্যায়ত আমি সেবিলাম পাম পরবর্তী পর্যায়ত আমি আলোচনা কৰিম এ কিউবাল মিছেল সংকটের যে একটা দৃশ্য তোমাল দেখ মন করি মেক্সিকো সিটি কিউবার সিটি এটা যদি তোমালকে চা এইফালে আছে নিউ ইয়র্ক ইয়াত ওয়াশিংটন এইফালে আছে মেক্সিকো সিটি আৰু ইফালে কিউবা তোমাৰ সাগৰীয় পথেদি সাগৰীয় পথেদি ছোভিয়েট ৰুছিয়াই আহি কিউবাত কি কৰিছিলে মিছাইল ঘাটি স্থাপন কৰিছিলে আৰু এই মিছাইল ঘাটে ক'ত ক'ত আক্ৰমণ কৰিব পাৰে এইবিলাক ডিষ্টেঞ্চবিলাক দেখিছানে ক'ত ক'ত নিউয়ৰ্ক চিটি ৱাশ্বিংটন চিকাগো আটলান্তা এইবিলাকত আক্ৰমণ কেনেধৰণে কৰিব গতিকে এইটো এটা সংকট যুদ্ধ নহ'ল মিছাইল নিউক্লিয়াৰ যি বোমা আছিলে সেই নিউক্লিয়াৰ বোমা স্থাপন কৰিছিলে কিন্তু নহ'ল পৃথিৱীবাসী ৰক্ষা পৰিলে আমি ৰক্ষা পৰিলোঁ ইয়াৰ এটা এইটো এটা দৃশ্য এনেধৰণৰ মিছাইল কিবান মিছাইল ক্ৰাইচিছ এতিয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি পৰৱৰ্তী ক্লাছত গোষ্ঠী নিৰপেক্ষ আন্দোলন আৰু ডি কেন্দ্ৰিক ৰাজনীতিলৈ প্ৰত্যাহ্বান এই কথাখিনি পঢ়িম ইয়াতে তোমালোকক আজিলৈ সামৰিছোঁ পৰৱৰ্তী ক্লাছত লগ পাম ধন্যবাদ